Breakup. Someone has cheated me. Buji paisa idea. Soudhuri poriyalor swali man honman khokolu bukhek kori pelali. Himanor pasore tumal ke tai khakhon kori bole eri. Muk bucha bole ahisa. Sairu phale endhar endhar dekhisu. Tar majo tu khupi khupi puhor bisari asu. Siori siori kandibo mon goise. Kintu okole kandileo anok tu hahi dekhabo lagibo. মা তোমালোকে ইমান মনে মনে বহি আছা কিয় এ তহন দুটাচোন দিনটো নাথাকৈ আমি থাকো আৰু এনেকৈ নাথাকিবাচোন কথা বতৰা পাতি ভালকৈ থাকিলেহে দেউতাৰ গা মন ভালে থাকিব এ মই একেবাৰে ঠিক আছো মাৰহে মনে মনে থাকে অহই এতিয়া মইহে মনে মনে থকা হল সোৱা মা যিটো ঘটিবলগীয়া আছিলে ঘটি গল হৈ যোৱা কথাবোৰত লাগি থাকিলে কি লাভ হ'ব মা কোৱা তই একদম চিন্তা নকৰিবি মই একেবাৰে ঠিক আছো ডাক্তৰে পারমিশন দিলে মই এতিয়া পা দুই এপদ কাম কৰিবলে আৰম্ভ কৰি দিম কামত ধৰিব নালাগে বাৰু এতিয়া কিন্তু মন মাৰিও বহি না থাকিবা হ'ব বাৰু যা এই শুনচোন এই বৰহাক মই মতা বুলি কবিছোন কিয় ফোনটো দেখোন কব পাৰা কিবা কথা থাকিলে তাইক মাতি দিবিছোন বাৰু এবাৰ হ'ব বাৰু দিয়া নীলা অ মা মই তোমাৰ পৰা কথা এটা আশা কৰিছিলো কওকচোন মণিয়ে কি কৰিছে দেখি চাই ঘৰখনৰ মান সন্মানটো দূৰৰ কথা তাই নিজেই নিজক ধ্বংস কৰিছে গতিকে মই বৰ চিন্তাত পৰিছোঁ মই বুজিছোঁ মা তোমাক ক'ব খোজা কথাটো হ'ল ঘৰৰ ডাঙৰ বোৱাৰী হিচাপে এই ক্ষেত্ৰত তোমাৰো কিছু কৰিবলগীয়া আছে মানে মানে ভুল কৰিলেও তাই মোৰেই ছোৱালী গতিকে ভুলৰ শুধৰণি কৰিবলৈ তাইক সুযোগ দিয়াটো মই প্ৰয়োজন বুলি ভাবিছোঁ তোমাৰ যদি বেলেগ কিবা মতামত আছে ক'ব পাৰা মই বেয়া নাপাওঁ মোৰ বেলেগ মতামতক লৈ কথা নাই আপুনি কথাটো কওক তাই মানে মণিয়ে যে ভুল কৰিছে ভুল পথ লৈছে সেই কথাটো আমি তাইক বুজাব লাগিব আপোনালোকে দেখোন তাইক বুজাইছে মই বুজাইছোঁ হয়তো ককায়েকহঁতেও তাইক কিবাকিবি কৈছে কিন্তু মই তোমাৰ পৰাও আশা কৰোঁ নীলা আপুনি ঠিকেই কৈছে মা মোৰো কৰিবলগীয়া বহুত আছে কিন্তু তাই দেখোন মোক মানুহ বুলি গণ্যই নকৰে আৰু যদি কিবা তোমালোকৰ মাজত যে কিবা কথালৈ খুটখাট লাগি থাকে সেই কথা মই নজনা নহয় কিন্তু সময়ৰ লগে লগে মানুহৰ পৰিৱৰ্তন হয় সেইকাৰণে ভাবিছোঁ তাই ভালৰ কাৰণে তুমিও যদি অকণমান চেষ্টা কৰিলাহেঁতেন কিন্তু মই ভালটো কৰিব যায় যদি বেয়া হয় তেতিয়া দেখোন দুখটো মোৰ গাতেই পৰিব কোনে তোমাক দুখ দিব তুমিতো জানাই তাই বেয়াৰ সীমাই পাৰ হৈ গৈছে ঠিক আছে মা আপুনি কৈছে যেতিয়া মই এবাৰ চেষ্টা কৰি চাম ভণ্টিয়ে ড্ৰিংকচ কৰি আহিছিল তইতো জানই আমাৰ ঘৰখন কেনেকুৱা সকলোৰে মৰমৰ ছোৱালীজনীয়ে যদি ঘৰখনত ৰাতি মদ খাই পেলাই যদি ঘৰ সোমাইহি কেনেকুৱা অৱস্থা হ'ব পাৰে তই এবাৰ ভাবি চাচোন লাগিছিল চাগে মায়ে নিজে দেখিছে মাৰ ৰাতিটো টোপনি অহা নাই
তহঁতে কি কৰিলি? মই কথা পতাই নাই, আৰু ঘৰৰ মানুহে যে তাইক কিবা কিবি কথা ক'ব সেইটো মই জানোৱেই। আৰু তাইৰ মুখেৰে দাদাই যিখিনি কথা শুনিছে সেইটো আৰু আচৰিত। ক'ব পাৰিনে মোক? তাই হেনো প্ৰেমত পৰিছিল, ব্ৰেকআপো হ'ল, আৰু তাৰ পাছত তাই মদ নেখালে হেনো টোপনিয়েই নাহে। মই ঠিকেই অনুমান কৰিছিলোঁ, ল'ৰাৰ বেমাৰবোৰ এতিয়া ছোৱালীৰ গালৈ হুঁচৰিছে। তাই বোম্বেৰ পৰা কিয় গুচি আহিল সেইখিনি কথা আমি গম পালোঁ, কিন্তু এতিয়া তাইক সঠিক ৰাস্তাত অনাটোহে আমাৰ কাৰণে বহুত কঠিন হৈ পৰিছে। নহ'বনো কিয়, মেচিয়ৰ্ড আৰু ইম'চনেল মানুহৰ লগত এইবোৰ কেছ এডজাষ্ট কৰাটো বৰ জটিল। মোৰ বোধেৰে তহঁতে এক্সপাৰ্টৰ এডভাইচ লোৱাটো প্ৰয়োজন। তাইক ক'লৈকো নিব নোৱাৰি, অৱশ্যে সেই অভ্যাসটো যোৱাৰ পিছৰ পৰা তাই বাকী একো চেঞ্জ হোৱা নাই, তাই আগতে যেনেকুৱা আছিল তেনেকুৱাই আছে। তথাপিও তহঁতে তাইক মন কৰি থাকিবি, সকলোতকৈ ডাঙৰ কথাটো হ'ল বুজোৱাটো, খং ৰাগ কৰি থাকিলে কথাটো ওলোটাহে হ'ব। মাৰ খং উঠিছে, কিন্তু তাইক বিশেষ একো কোৱা নাই, দাদায়ো গালি গালাজ নাই পৰা, আৰু মইতো সেইবিলাকৰ পৰা দূৰতে থাকোঁ। নহয় বুজিছ, তই তাইৰ লগত ভালদৰে কথা পাতিব লাগিব, ট্ৰাই টু বি হাৰ ফ্ৰেণ্ড। তাই নিজৰ ভিতৰত থকা কথাবোৰ যিমানে এক্সপ্ৰেছ কৰিব সিমানে বেটাৰ। চেষ্টা কৰিম দে, বল বল। মইতো কথা এটা ক'বলৈ পাহৰিছিলোঁৱেই। কি? দেউতাই তোক মাতি পঠিয়াইছে, আজি নোৱাৰিলেও কোনোবা এদিন যাবি। ময়ো যাম যামকৈ যাবই পৰা নাই, ছানডে যাম দে। এতিয়া তই ঘৰলৈ যাবি নেকি? ঘৰলৈকে যাম, কিন্তু তাৰ আগতে দোকান এখনত সোমাম। ঠিক আছে তেন্তে, মই যাওঁ, তই গৈ থাকিবি। দে গৈ থাক। অনিৰুদ্ধ, হেৰি কথা এটা নহয়, আপুনি সেইদিনা যে কিবা কথা এটা ক'ম বুলিছিলে। অঁ কৈছিলোঁ। মই বোলো পাহৰিলেই নেকি? পাহৰা নাইহে, মানে কথাটো কোৱাৰ সময় হৈছে নে নাই সেইটোৱে মই ভাবি আছোঁ। কিনো ইমান ডাঙৰ কথা? ভয় খাবলগীয়া কথা নহয়, বৰঞ্চ বৰঞ্চ কি খবৰটো ভালহে, তুমি হয়তো বিশ্বাস কৰিবলগীয়া টান পাবা। জানো, ইমান বেয়া দিনত আপুনি কি ভাল খবৰ দিবলৈ ওলাইছে? মানে কথাটো মোৰ সেই হস্পিটেলত থকা দিনৰে, মই তোমাক কেতিয়া কওঁ কেতিয়া কওঁ সেইটোকে ভাবি আছিলোঁ। কি কওকচোন? এদিন হস্পিটেলতে সেই ৰাজ আহিছিল, আৰ্ধনা বাহিৰলৈ ওলাই যাওঁতে ৰাজ মোৰ ওচৰতে বহিল। এৰা, ল'ৰাজনে যে কিমান কি কৰা নাই আপোনাৰ কাৰণে, প্ৰথম দিনাখনতো গোটেই ৰাতিটো বাহিৰত বহি থাকিলে। জানো মই, কিন্তু সেইদিনাখন সি মোক এটা বেলেগ কথাহে ক'লেহে। কি কথা? নকয় কেলে? তোক কোনে ভাল পাব? আৰে মই বুঢ়া হৈছো নে দেখিবলৈ বেয়া? এতিয়াও মোৰ পিছত কিমান ছোৱালী পৰি থাকে। তই হাঁহিছ ন? নাহিম নে? তোৰতো কোনোবা এটাক ভাল পাই পেলাইহে প্ৰব্লেম হৈছে, মোৰতো তেনেকুৱা দুটা ইনচিডেণ্ট। তাৰ পাছতো তই ইমান নৰ্মেল। দুদিনমান বহুত বেয়া লাগে, বিশেষকৈ ফাৰ্ষ্ট টাইম, কিন্তু সময়ৰ লগে লগে সকলোবিলাক সলনি হৈ যায়। মই ৰাজৰ লগত কথা পাতি থাকোঁতে অলপ নিজকে সম্বৰণ কৰিব নোৱাৰিলোঁ। মই আমাৰ গোটেই কথাখিনি আৰু আৰ্ধনাৰ কথাখিনি কৈ পেলালোঁ, কৈ পেলাই হঠাতে কৈ পেলালোঁ যে এতিয়া আৰ্ধনাৰ হ'ব কি, আৰু তাইক কোনে বিয়া কৰাব? মই বিয়া পাতিম আৰাধনাক। কি? আপুনি কি কৈছে এইবোৰ? মই সি কোৱা কথাবোৰকে তোমাক কৈছোঁ। আপুনি বাৰু নিজে কথাটো উলিয়াইছিলে নেকি? হে, মই কেলৈ ক'ম? মোৰ মনলৈ এইবিলাক কথা অহাই নাছিল। মই মাত্ৰ আৰ্ধনা কথা কৈ কৈ পেলাই ইম'চনেল হৈ যাওঁতে সি সেই সময়তে কথাবিলাক ক'লে। এতিয়া পিছে কি কৰিম বুলি ভাবিছে? এতিয়া আমি চিন্তা কৰিবলগীয়া একো নাই, মই ভাবোঁ ৰাজেই কথা সাৰি দিন উলিয়াব।
ৰাজৰ নিচিনা ল'ৰা এটাই কৈছে যেতিয়া সি কথাটো কেতিয়াও পাহৰি নাযায়। এতিয়া আমাৰ কাম হ'ব আৰণ্যাখন মত কৰাটো। তাইকনো কি বুলি ক'ম, সেয়া সময়ত দেখা যাব। অৱশ্যে কথাটো মই বৰ্ষাৰ আগত কৈ থ'ম বুলি ভাবিছোঁ। কেতিয়াবাকৈ যদি তাই আৰণ্যাক গৈ থোৰতে কথাটো কয় তেতিয়া বেয়া নহ'ব। মোৰ ক'বলগীয়া একো নাই, ৰাজক দেখিছোঁ বুজিছোঁ, তাৰ নিচিনা ল'ৰা সহজে নোলায়। কিন্তু সিহঁতৰ ঘৰখন এটা ডাঙৰ পৰিয়াল। এটা কথা নহয়, সিহঁতৰ পৰিয়ালৰ মানুহে যদি মানি নলয় আকৌচোন সেইবোৰ খেলি মেলিয়ে লাগিব। তুমি ঠিকেই কৈছা, এবাৰ সাপে খুটিলে লেজুলেকো ভয়। এইবাৰ ৰাজৰ কথামতে নহ'ব, সিহঁতৰ পৰিয়াল মান্তি হ'লেহে আমি আগবাঢ়িম। এইবাৰ আমি ৰাইজকো সুধিম। পিছে আমাৰ এইজনো মানিব, তাইক মনাব লাগিব। আৰু যদি তাই নামানে তেনেহ'লে কথাটো ইমান টেকি। তই আহিলি? অঁ দেউতা। ভাগৰ লাগিছে চাগে? অঁ মা, বাছত বহুত ভিৰ আছিলে। যা ভিতৰলৈকে যা, মই গৈ আছোঁ, যা। কি ক'ম, তোৰ ক'বলগীয়াখিনি একো নাই। তই ৰৈ থকা দেখি মই ইয়ালৈ আহিলোঁ। যদি তই বেয়া পাইছ মই যাওঁগে। মই বুজি পাইছোঁ তোক চবে কিবা কিবি কৈ আছে, কিন্তু সেইবিলাক মই তোক একো ক'ব নাযাওঁ, কাৰণ তই এতিয়া জনাব যা ছোৱালী। মোৰ ক'বলগীয়া একো নাই। তেতিয়াহ'লেনো কি কথা পাতিবি মোৰ লগত? মই ভাবিছোঁ তই মই এদিন ফুৰিবলৈ যাওঁ। মোৰ ইচ্ছা নাই। ঠিক আছে, সেইটো প্লেন কেঞ্চেল। বেলেগ কিবা ভাব, কিমান ঘৰত সোমাই থাকিবি? বেয়া পাইছে যদি ঘৰত নাথাকো মই। তোক একো ক'বই নোৱাৰি। মই গম পাইছো দে, তই যে বুদ্ধি কৰি মোৰ পৰা কথা উলিয়াব বিচাৰিছ। তেনেকুৱা একো নাই, তোৰ যদি কিবা ক'বলগীয়া থাকে তই দেখোন কৈয়ে দিয়। চব কথাই তহঁতক ক'ব নোৱাৰি, মানুহৰ প্ৰাইভেচি বোলা এটা কথা থাকে। চা, মই লেখা পঢ়া কৰোঁ, এইবিলাক কথা বুজি পাওঁ, আৰু ময়োতো প্ৰেম কৰিছোঁ। তই প্ৰেম কৰিছ? হাউ ফানি। তোক কোনে ভাল পাব? আৰে মই বুঢ়া হৈছো নে দেখিবলৈ বেয়া? এতিয়াও মোৰ পিছত কিমান ছোৱালী পৰি থাকে। তই হাঁহিছ ন? নাহিম নে? তোৰতো কোনোবা এটাক ভাল পাই পেলাইহে প্ৰব্লেম হৈছে, মোৰতো তেনেকুৱা দুটা ইনচিডেণ্ট। ব্ৰেকআপ? ইয়েছ। তাৰ পাছতো তই ইমান নৰ্মেল? দুদিনমান বহুত বেয়া লাগে, বিশেষকৈ ফাৰ্ষ্ট টাইম। কিন্তু সময়ৰ লগে লগে সকলোবিলাক সলনি হৈ যায়। বাট ইট ৱাজ মাই ফাৰ্ষ্ট টাইম। কিমান ভাল পাইছিলো তাক, আৰু সিও মোক ভাল পাইছিল। যদি তোক ভালেই পাইছিল সি ঠগিলে কিয়? নাজানো। ওৱান টাইম মৰ্নিং মই গম পালোঁ সি মোৰ বেষ্ট ফ্ৰেণ্ডৰ লগত ডেটত গৈছে। কি ক, সঁচাই মই তাক ইমান ভাল পাইছিলোঁ, কিন্তু এতিয়া ভাবিলে নিজৰ ওপৰতে খং উঠে। উঠিবই, তই আচলতে তাক দেখুৱাব পাৰিব লাগে। তোৰ লগত তেনেকুৱা কৰাৰ পিছতো ইউ আৰ পাৰফেক্টলি অল ৰাইট। তাকেইতো মই কৰিব পৰা নাই। সময় লাগে কিন্তু ঠিক হৈ যায়, সেইকাৰণে মই তোক কৈছোঁ বল এদিন ফুৰিবলৈ যাওঁ। ৰ মই ভাবোঁ। একো ভাবি থাকিব নালাগে। অঁ তোক মই এটা টপ চিক্ৰেট কথা ক'ব আছে। কি কথা ক আকৌ? কথাটো এতিয়া ক'ব পৰা অৱস্থাত নাই। কবিতো কম কম। আপুনি মোক ঠগিবলৈ লৈছে যেন পাওঁ, চাওঁ ফটোখন চাওঁ। ঠিক আছে তেনেহ'লে, তোমাকনো অকলে কি দেখুৱাম, বলা বলা ভিতৰলৈ যাওঁ। আজি দুই তিনিদিন ধৰি তাই ঘৰতেই সোমাই আছে, কিন্তু মোৰ কথা শুনাৰ পিছত তাই আৰু এইখন ঘৰত নাথাকিব। তাই বাধ্য হ'ব ঘৰৰ পৰা ওলাই যাব। ভনীয়েকে একেবাৰে ৰং দেখুৱাই দিলে নহয় নিশা। মানে মুম্বাইত কাৰোবাৰ লগত প্ৰেমত পৰিলে আকৌ?
ভাল ঠগন খালে। ও কথা তাৰমানে হেইটো। তাৰপিছত আৰু কোনটো নাকেৰে তাতে থাকে। ঘৰৰ ছোৱালী ঘৰলৈ গুচি আহিলে। এতিয়া কি হৈছেনো? ইয়াতে মদ পানী খাই ঘূৰি ফুৰিছে। তাইক দেখোন জানোৱেই। কি যে হ'ব নহয়, হ'বলৈ আৰু একো বাকী নাই। ধ্বংসৰ পথত। আৰু মাকে মাকে এতিয়া মোৰ সহায় বিচাৰিছে। মানে মানে ককায়েখেতে বহুত বুজোৱাৰ চেষ্টা কৰিছে, কিন্তু যিহে ছোৱালী কথাটো শুনিবও লাগিব। মাকে এতিয়া মোকো কৈছে, মই হেনো তাইক বুজাব লাগে। তই কিবা কৈছ নে নাই? নাই কোৱা। মাকহেঁতে ধৰি ল'ব মই তাইক বুজনি দিছোঁ, কিন্তু মোৰ কি গৰজ মই নিজৰ মতেই ক'ম। কি কবিনো তই? মই তাইক আৰু খং উঠাম, তাইৰ মাথাটো মই গৰম কৰি পেলাম। মানে আজি দুই তিনিদিন ধৰি তাই ঘৰতেই সোমাই আছে, কিন্তু মোৰ কথা শুনাৰ পিছত তাই আৰু এইখন ঘৰত নাথাকিব। তাই বাধ্য হ'ব ঘৰৰ পৰা ওলাই যাবলৈ, আৰু ঘৰলৈ উভতিব মাতাল হৈ। তই যে কি কৰিব খুজিছ নহয়। মই যিটো কৰিব লাগে তাকেই কৰিম। যিমানে এইখন ঘৰত খেলি মেলি লাগি থাকিব সিমানে মই শান্তিত থাকিব পাৰিম। এই খেলি মেলিৰ মাজত কাৰোবাৰ বিয়া, কাৰোবাৰ ভৱিষ্যত, এইবোৰৰ কথা উলিয়াবলৈ কোনেও সময়েই নাপাব। মুঠতে মই যিটো বিচাৰোঁ সেইটোৱে হ'ব লাগিব। তাই সমস্যা হৈছে ঠিকেই, কিন্তু তাই নিয়ন্ত্ৰণৰ বাহিৰত গুচি যোৱা নাই। তাই নষ্ট হৈছে বুলি মই ভবা নাই। কেনেকৈনো ভাবোঁ, তাই যে মোৰ মৰমৰ ভনী। তাকে, তাইতো মৰমৰ ভাষাহে বুজি পায়। ঐ ৰচন্দ্ৰ, তই তাক কি ক'লি? তাইক মই মিছা কথা কৈছোঁ, আৰু তাইৰ লগত যিবিলাক হৈ গৈছে সেইবিলাক মোৰ লগতো হোৱা বুলি কৈছোঁ। কিন্তু তাইক মই একো সোধাও নাই আৰু কোৱাও নাই। বৰ জটিল কথা। তাইক নিজে নিজে কথাবোৰ কোৱা পৰিৱেশ দিছোঁ, আৰু তাই যাক ভাল পাইছিল সি তাইৰ ভাল বান্ধৱী এজনী প্ৰেমত পৰিলে, আৰু সেইকাৰণে তাই সহ্য কৰিব নোৱাৰি সেইবিলাক কৰি ফুৰিছে। তাইক মই বুজাইছোঁ সময়ে সকলো ঠিক কৰি দিব, আৰু তাইক এদিন মই লগ ধৰিছোঁ ফুৰিব। আৰু তাইৰ পঢ়া শুনা? পঢ়া শুনাৰ কথা উলিয়াব পৰা নাই, কিন্তু পঢ়া শুনা যে খেলি মেলি হোৱা নাই মই জানো। তই হয়তো পাৰিবি কথাবোৰ তাইৰ পৰা উলিয়াবলৈ, আৰু হয়তো তাই বুজিও পাব, আৰু সকলো ঠিক হৈ গ'লে আই এম কোৱাইট চিয়'ৰ তাই আমাৰ আগৰ মণিজনী হৈ পৰিব। তাকেই চাওঁচোন তাইৰ বেয়া সময়খিনি কিমান চমু কৰিব পৰা যায়। নাই নাই, এইখন ফটো মই বাইদেউক দেখুৱাম, নহ'লে আন কোনোবাই দেখুৱাব। মই তোমাৰ কথা শুনি থাকোঁতেই যাব, আৰু মানুহ লাগিছে। খুৰা, আপুনি সেইবোৰ চিন্তা নকৰিব। আন কোনোবাই দেখাই যদি দেখাওক আপুনি কিন্তু নিদিব। তেতিয়াহ'লে মোৰ চাৰিওপিনেই দেখোন লোকচান। লোকচান? আপোনাৰ আৰু কিহৰ লোকচান? কাইলৈ যদি সেইজনী ছোৱালী কোনোবাই ঠিক কৰি ফাইনেল কৰি যায় তেতিয়াহ'লে মোৰতো মেলামুখ মেলা হৈয়ে থাকিব। আৰু ৰাজৰ কাৰণে বেলেগে ছোৱালী ঠিক কৰি দিয়াৰ পিছত তুমিওতো পাহৰি যাবা। পাছৰ কথা পাছত, এতিয়া মই কি কৰিব লাগে আপুনি সেইটো কওক। ছোৱালী এজনী ঠিক কৰি দিলে যিটো পুৰস্কাৰ পালোহেঁতেন সেইটোই মোক দিয়া, সেইখিনিতো মোৰ প্ৰাপ্য। আপুনি মোক ঠগিবলৈ লৈছে যেন পাওঁ। চাওক ফটোখন চাওঁ। ঠিক আছে, তেনেহ'লে তোমাকনো অকলে কি দেখুৱাম। বলা বলা ভিতৰলৈ যাওঁ। হ'ব দিয়ক, আপুনি কিন্তু যিমান বিচাৰিছে সিমান নাপায়। নীলা চাবা কিন্তু। মই ভিতৰৰ পৰা আহি আছোঁ।